স্বাগতম জানাইছো মোৰ এটা ভিডিঅ'লৈ। আবেলি 5টা বাজিছে, সেয়ে ভাবিলোঁ ইভিনিং ব্লগ এটাকে আৰম্ভ কৰি দিওঁ। আৰু এতিয়া ৰুমৰ পৰা অলপ ওলাই আহিছোঁ আৰু আগতে ভেদাইলতা কথা আছে দেখিলে মনটো ভাল লাগে কাৰণে কেইজোপামান ৰুইছোঁ। আহকচোন তেনেহ'লে কেইজোপা চাওঁ। অকণো সাৰ নিদিয়াকৈ নিজে নিজে বাঢ়িছে। আৰু এখন ফুলনি দেখাম। এইখন হৈছে আমাৰ ঘৰৰ মালিকৰ ঘৰৰ ফুলনি। গোটেইখন পাতবাহাৰেৰে ভৰি আছে। চাওকচোন ফুলনিখন কিমান ধুনীয়া। ভেদাইলতা আৰু নৰসিংহৰ লগত মাছৰ জোল বনাবৰ বাবে লৈছোঁ ভেদাইলতা, নৰসিংহ, এটা আলু সৰু সৰুকৈ কাটি লৈছোঁ, মাছ আগতীয়াকৈ ফ্ৰাই কৰি লৈছোঁ আৰু এটা বিলাহী টুকুৰা টুকুৰকৈ কাটি লৈছোঁ, এটুকুৰা আদা, নহৰু, নিমখ, এটা জলকীয়া। এতিয়া ভেদাইলতাখিনি পিচি ল'ব লাগিব। আৰু ইয়াতে অকণমান লগত পানী মিহলাই ল'ব লাগে, তেতিয়া ভালদৰে গুড়ি হয়। এয়া ভেদাইলতাখিনি পিচি হৈ গ'ল। এতিয়া আমি নৰসিংহৰ পাতখিনিও পিচি ল'ব লাগিব আৰু লগতে আদা আৰু নহৰুখিনিও পিচি ল'ব লাগিব। দুইখিনি পিচা হৈ গ'ল। এতিয়া আমি গেছত কেৰাহী পাতিম আৰু তাতে দিম তেল।
তেল পকার লগে লগে তাতে আমি দিম নহৰু আৰু জলকিয়া। আৰু ইয়াতে এতিয়া দিম পিচি ৰখা ভেদাইলতা আৰু নৰসিংহৰ পাতখিনি। আৰু দিম এক চামচ হালধি। আৰু এতিয়া দিম কাটি ৰখা বিলাহীখিনি আৰু আলুখিনি। সকলোখিনি এতিয়া অলপ সময় সিজিবৰ বাবে লৰাই থাকিম। অলপ সময় সিজাৰ পাছত ইয়াতে আমি দিম এতিয়া পানী। পানী অলপ সৰকৈ দিম কাৰণ আলুখিনি সিজিব লাগিব। আৰু যেতিয়া সকলোখিনি অলপ সময় সিজাৰ পিছত উতলিবলৈ আৰম্ভ কৰিব তাতে এতিয়া আমি মাছখিনি দিব লাগিব। মাছখিনি দিয়াৰ পিছত ভালদৰে উতল আহিবৰ বাবে ঢাকি ৰাখিব লাগিব। পোন্ধৰ মিনিটমান ভালদৰে উতল অহাৰ পাছত আমাৰ জোলটো লাহে লাহে ডাঠ মাৰিবলৈ আৰম্ভ কৰিছে। এয়া আমাৰ নৰসিংহ আৰু ভেদাইলতাৰ লগত মাছৰ জোল ৰেডি হৈ গ'ল। এনেদৰে নৰসিংহ আৰু ভেদাইলতাৰ লগত মাছৰ জোল বনাই খাই চাবচোন, খাবলৈ বহুত সোৱাদ হয়। যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব, তেতিয়া আহিবলগীয়া ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন পাই থাকিব। ভিডিঅ'টো শেষৰলৈকে চোৱাৰ বাবে ধন্যবাদ। তেনেহ'লে আজিলৈ বাই বাই।